हेलो स्टूडेंट्स কি খবৰ তোমালোকৰ নিশ্চয় ভালে আছা নহয় জানো চোৱা তোমালোকৰ কাৰণে আমি প্ৰথম চেপ্টাৰটো ক্লাস 10 ৰ কাৰণে লৈ আনিছিলো নহয় জানো কিন্তু চোৱা বহুতে ইগনোৰ কৰিছে ভিডিওটো কাৰণ বহুতে চোৱা নাই ভাবিছে যে এতিয়াৰ পৰা চাই কি কৰিম আমি কি কৰিম এতিয়াৰ পৰা চাই মেলি কিন্তু চোৱা তোমালোকে যেতিয়া ক্লাস স্টার্ট কৰিবা আৰু কেইটামান মাহ সপ্তাহৰ পিছত তোমালোকৰ ক্লাস ইউনিট টেষ্ট স্টার্ট হৈ যাব তেতিয়াও তোমালোকে যদি ভাবা আৰু মই আকৌ দুমাহ পিছত পঢ়িম এমাহ পিছত পঢ়িম তেনেকে তোমালোকে হেতু বস্তুটো তুমি বুজিব নোৱাৰিবা কাৰণ এই বস্তুবোৰ সব কনসেপচুৱেল হয় তুমি তাৰ কাৰণে তুমি কি কৰিব লাগিব প্ৰথমৰ পৰাই তুমি শৃংখলাবদ্ধভাৱে তুমি পঢ়িব লাগিব তুমি ডিসিপ্লিন মেইনটেইন কৰিব লাগিব আৰু তোমালোকক এনেকুৱা ধৰণৰ ইউটিউব কন্টেন্ট তোমাক খুব কমেই পাবা তুমি ইমান ধুনিয়াকে তোমালোকক এনিমেশন কৰি দেখাইছে ইমান ধুনিয়াকে তোমালোকক অসমীয়াত কোৱা হৈছে ইয়াতো কোনো ধৰণৰ মইতো ইংলিশ প্ৰয়োগ কৰা নাই তোমালোকক শব্দবোৰ ইমান ধুনিয়াকে তোমালোকে তাতো পইচা তোমালোকে দিব একো ধৰণৰ তেনেকুৱা ধৰণৰটো আমি খুজা নাই তোমালোকক বা কোৱা নাই গতিকে তোমালোকে ইমান ধুনিয়াকে পাইছা গতিকে তোমালোকে কিয় হেতু অবহেলা কৰিছা তোমালোকে চোৱা আৰু তোমালোকে যেটো খুদিছো তাকে তুমি ফোনত গৈ মেলি তোমালোকে কমেন্ট কৰা আৰু প্ৰতিটো কমেন্টৰ যিখিনি তোমালোকে খুদা মই তোমালোকক উত্তৰ দিম মই কলো তোমাক আগৰ ভিডিওটো কৈছো মই গতিকে চোৱা তোমালোকে প্ৰথম ভিডিওটো ভালকে চোৱা আৰু তাৰ পিছত আকৌ এতিয়াটো এইখিনি চাবা নলে তুমি বুজিব নোৱাৰিবা পিছৰ খণ্ডখিনি তোমালোকে গম পালা এতিয়া সমতল দাপোন আৰু উত্তল দাপোন আৰু অবতল দাপোন গতিকে হিহতক আমি কেনেকুৱা ধৰণৰ আমি ডায়াগ্ৰাম দি আমি দেখুৱা হয় চোৱা এটুকে কয় সমতল দাপোন প্লেন মিৰৰ বুলি কয় পৃষ্ঠটো সমান হয় ৰাইট হেতু কয় প্লেন মিৰৰ দ্বিতীয়টো চোৱা হেতুকে কনকেভ মিৰৰ অবতল দাপোন কেনেকুৱা হয় এনেকুৱা কাৰ্ভ টাইপৰ হয় না ইয়াৰ পৃষ্ঠটো বক্ৰতা থাকিব আৰু তোমাৰ কিম ফালে হ'ব ভিতৰ পালে এনেকে খুমাই যাব আৰু থাৰ্ডটো চোৱা উত্তল দাপোন মানে কি হ'ব চোৱাচোন তাৰ যেটো তোমাৰ কাৰ্ভেচাৰ থাকিব বক্ৰতা কোন ফালে যাব বাহিৰৰ ফালে যাব আৰু হেতুকে কি বুলি কয় কনভেক্স মিৰৰ এতিয়া যদি আমি চাও কেনেকুৱা ধৰণৰ দেখিবলৈ হত নহয় জানো প্ৰতিবিম্ব কেনেকৈ গঠন কৰে চোৱা এইটুকে কয় তোমালোকৰ কি বুলি কয় এটো প্লেন মিৰৰ সমতল দাপোন হয় না আমি যেনেকৈ এটো চাও এনে প্ৰতিবিম্ব গঠন হৈছে হয় না এটো কয় প্লেন মিৰৰ তাৰ পৃষ্ঠখন সমতল ৰাইট চোৱা আৰু এতিয়া তুমি যদি ষ্টিলৰ চামুচ এখন লবা কিটো মোৰ এখন ষ্টিলৰ নহয় তোমালোকে লৈ লবা চোৱা এনেকে যদি তুমি চোৱা ষ্টিলৰ চামুচটো যদি এনেকে যদি চোৱা ইয়াৰ সাৰফেসটো চোৱাচোন এনেকুৱা হৈ গৈছে এনেকুৱা টাইপ হৈ গৈছে চোৱা এটো কি বুজাইছে অবতল তাৰ পৃষ্ঠটো কি আছিল তোমাৰ এনেকে অলপ বক্ৰতা হৈছে বেকা হৈ গৈছে কোন ফালে এই ফালে হৈ গৈছে হয় না এনেকে গতিকে এনেকুৱা যদি চোৱা তুমি এই তেতিয়া এই চামুচৰ এই পৃষ্ঠটো কি বুজাব তোমাৰ হেতু কি বুজাব তোমাৰ কনকেভ মিৰৰ অবতল দাপোন আৰু প্ৰতিবিম্ব গঠন কৰিব ৰাইট আৰু এতিয়া উত্তল দাপোনৰ কাৰণে চোৱা উত্তল দাপোনৰ কি হ'ব বক্ৰটো এনেকুৱা হ'ব উঠা হ'ব পৃষ্ঠটো বক্ৰতা হয় এনেকে বাহিৰৰ ফালে এনেকে উলোৱা হ'ব ৰাইট গতিকে হিতু কাৰণে তুমি এনেকে যদি চোৱা ইয়াটো কি কৰিব এটা প্ৰতিবিম্ব গঠন কৰিব তোমালোকে ভিডিওটো পোষ্ট কৰি লোৱা আৰু তোমালোকে এটা ষ্টিলৰ চামুচ লৈ মেলি তোমালোকে এনেকে চাব পাৰা হয় না গতিকে চোৱা আমি দেখাত কেনেকুৱা লাগিব চোৱা এইটো চোৱা এইটো চামুচৰ এই ফালৰ অংশটো কি হ'ব তোমাৰ কনকেভ মিৰৰ হয় না নহয় এইটো কনকেভ সাইড আৰু এই ফালে পিছৰটো কি হ'ব তোমাৰ উত্তল এইটো কি হ'ব তোমাৰ কনভেক্স সাইড বুজি পালা এতিয়া তোমালোকে কনভেক্স কনকেভ আৰু প্লেন মিৰৰ ৰাইট আৰু এটা চাই লোৱা তোমালোকে চোৱা কেনেকুৱা ধৰণৰ প্ৰতিবিম্ব গঠন হয় চোৱা এইটো চোৱাচোন তুমি এইটো চোৱা এইটো উত্তল দাপোনে গঠন কৰা প্ৰতিবিম্ব যদি তুমি এনেকে যদি উত্তল এনেকে যদি চোৱা তুমি চামুচটোত মই কি কৈছিলো এইটো চোৱা এনেকে যদি তুমি চোৱা কেনেকে দেখিবা এনেকে উল্টা দেখিবা চোৱা প্ৰতিবিম্বটো তুমি উল্টাকে দেখিবা নিজকে আৰু যদি তুমি এনেকে যদি চোৱা এইটো অবতল দাপোন চোৱা এনেকে কি দেখিবা তুমি সিধা দেখিবা এইটো হয় না গতিকে তোমালোকে নিজে চোৱা আৰু তোমালোকে মোক কমেন্ট কৰিবা স্যাৰ মই দেখিছো স্যাৰ মই দেখা নাই মোৰ চামুচত অহা নাই ঠিক আছে ওকে এতিয়া চোৱা আমি অবতল আৰু উত্তল দাপোনৰ কিছুমান আমি বিষয় আমি জানিব বিচাৰিম চোৱা এতিয়া প্ৰথম কথা আমি যদি চাও এইটো চোৱা এইটো কয় অবতল দাপোন আৰু এইটো কি হ'ব উত্তল দাপোন হয় না এতিয়া চোৱা আমি এটো কি কৰিছিলো যে এটা গোলক এটাৰ কাৰণে এটা ফুটবলত আমি কাটি লৈছিলো কাটি মেলি কি আছিল কালাৰ কৰিছিলো তোমালোকক আমি কৈছো অলপ আগতে হয় না আমি কথাটো জানিছো এতিয়া চোৱা আমি চোৱা এই পাৰ্টটো যদি ল এইটো এটা কি আছিল গোলকৰ এটা পাৰ্ট হয় এটা স্পেয়াৰ এটা পাৰ্ট এটো আমি কি কৰিম চোৱাচোন এটো যদি তুমি সম্পূৰ্ণ কৰি দিয়া তুমি কেনেকৈ বসোৱা এটো ডট কৰি তুমি এনেকৈ কমপ্লিট কৰি দিয়া এইটো চোৱা এইটো তুমি কমপ্লিট কৰি দিয়া এনেকৈ হয় না এনেকে তুমি কমপ্লিট কৰি লব এনেকে এটো কি হ'ব এটা বৃত্ত এটা কি হ'ব তোমাৰ এটা স্পেয়াৰ হৈ গ'ল গোলক হৈ গ'ল ৰাইট সো এইটো যদি হয় তুমি ইয়াত কি কৰিব পাৰা ইয়াৰ এটা কি হ'ব থাকিব কেন্দ্ৰ থাকিব ইয়াৰ এটা কি থাকিব তোমাৰ সেন্টাৰ থাকিব আৰু হেতুকে কি বুলি ক'ব তোমাৰ সেন্টাৰ অফ কাৰ্ভেচাৰ অৰ্থাৎ ভাস কেন্দ্ৰ বুলি ক'ব এটো আমি সি বুলি কম হৈছে
আৰু চোৱা যেটো তোমাৰ দাপুন আছিলে হেতু তোমাৰ এটো যদি তুমি অবতল দাপুনটো চোৱা এই এম এন পাৰ্টটো যেটো এটা অংশ বিশেষ আমি ইয়াতে আমি কনসিডাৰ কৰিছো হেতুৰ এটা আমি ইয়াতে এটা পইণ্ট ধৰিম এটো কয় কি বুলি কয় পি বুলি কয় এটো কয় পল অৰ্থাৎ এটো কি বুলি ক'ব তোমাৰ মেৰু বুলি ক'ব এতিয়া চোৱা এই মেৰুটোৱে এই দাপুনখনক সমান ভাগত ভাগ কৰিব ইয়াৰ পৰা এটো যিমান হয় এটো ইমান ভাগত তাক কি কৰিব তোমাৰ সমান সমান কৰি তোমাক কি কৰিব ডিভাইড কৰিব এতিয়া চোৱা মই যদি এতিয়া তোমাৰ এটো কয় তোমাৰ কি আছিল সেন্টাৰ অফ কাৰ্ভেচাৰ ভাঁজ কেন্দ্ৰ আৰু পল মেৰুৰ মাজত যদি সংযোগ কৰি দিও এনেকে হয় না নাই এইটোকে কি ক'ব হেতুকে তোমাৰ কি হ'ব প্ৰিন্সিপাল এক্সিস মুখ্য অক্ষ বুলি কোৱা হয় হৈছে আৰু আমি কি জানো আৰু এই বৃত্তৰ পৰা হেতু দূৰত্বটো কি বুলি কয় এটো কি হ'ব তোমাৰ ৰেডিয়াস অফ কাৰ্ভেচাৰ অৰ্থাৎ ভাঁজ ব্যাসাৰ্ধ এটো কি হয় ব্যাসাৰ্ধ হয় না এটো আমি কি বুলি কম তোমাৰ r বুলি কম এটো কি বুলি কম আমি r বুলি কম বুজি পাইছা হয় না একে ধৰণে তুমি যদি ইয়াতো চোৱা ইয়াত চোৱা তুমি ইয়াতে দাপুংখনৰ পিছপালে তুমি দিব লাগিব হয় না নহয় দাপুংখনৰ তুমি পিছপালে লিখিব লাগিব যেহেতু তোমাৰ কেনেকুৱা হ'ল এনেকুৱা বৃত্তটো হৈ গ'ল গতিকে একে ধৰণে তোমাৰ চোৱা ইয়াতো কি হ'ব সেন্টাৰ অফ কাৰ্ভেচাৰ ভাঁজ কেন্দ্ৰটো ইয়াতে থাকিব আৰু তুমি যদি দাপুংখনত চোৱা যদি এই পইণ্টটো যদি চোৱা এটো কি হ'ব পল এটো কি হ'ব তোমাৰ মেৰু এটো ক'ব তোমাৰ কি আছিল মেৰু একেদৰে তোমাৰ হেতু ইয়াক তুমি এনেকে যদি জয়েন কৰি দিয়া এটো কি হ'ব মুখ্য অক্ষ প্ৰিন্সিপাল এক্সিস আৰু হেতু কি হ'ব তোমাৰ এটো ক'ব ৰেডিয়াস ব্যাসাৰ্ধ অৰ্থাৎ এটো কি হ'ব তোমাৰ ভাঁজ ব্যাসাৰ্ধ এতিয়া চোৱা তোমালোকে ইয়াতে এটা বস্তু আছে তোমালোকে এটা আৰু এটা আছে তোমাৰ ফোকাস বিন্দু আৰু এনে ফোকাস পইণ্ট হেতু বিষয়ে আমি এতিয়া ডিসকাস কৰিম ঠিক আছে এটো আমি এনেকে আমি জানো কিন্তু ফোকাস বিন্দু আমক কয় হয় এতিয়া চোৱা মুখ্য অক্ষৰ যেতিয়া সমান্তৰালভাৱে যাব আৰু যেতিয়া তাতে তোমাৰ কি প্ৰতিফলিত হ'ব তেতিয়া এই পোহৰটো কি হয় তোমাৰ মুখ্য অক্ষৰ এটা বিন্দুত যায় আৰু এটো কি বুলি কয় ফোকাস পইণ্ট বুলি কয় ফোকাস বিন্দু বুলি কয় অৰ্থাৎ যদি মুখ্য অক্ষৰ যদি প্যাৰেলালি তুমি এটা প্ৰিন্সিপাল এক্সিসৰ প্যাৰেলালি কেনেকে ধামকে যদি খুন্দা মাৰি দিয়া দাপুনত তেতিয়া কি হ'ব কি গৈ মেলি এটা প্ৰিন্সিপাল এক্সিসৰ কোনোবা এটা বিন্দুত যাব পইণ্টৰ এনেকে কি হ'ব তোমাৰ ইন্টাৰসেক্ট কৰিব আৰু সেই বিন্দুটোকে কি বুলি কয় ফোকাস বিন্দু বুলি কয় এটো কি বুলি কয় তোমাৰ এফ বুলি কোৱা হয় আৰু ফোকাস বিন্দু আৰু তোমাৰ পলৰ মাজৰ যেটো দূৰত্ব হ'ব হেতুকে কি বুলি কয় তোমাৰ এফ বুলি কোৱা হেতুকে কি বুলি কয় ফোকাস দৈৰ্ঘ্য ফোকাল লেংথ ফোকাস দৈৰ্ঘ্য বুলি কোৱা হয় হেতু হৈছে তাৰ ফোকাস বিন্দুৰ এটা তোমাৰ সংজ্ঞা একে ধৰণে তুমি যদি ইয়াতো চোৱা তুমি কি কৰিবা ইয়াতে ইয়াৰ পৰা তুমি সমান্তৰালভাৱে এনেকে পুঠিয়াই দিয়া হয় না চোৱা পুঠিয়াই দিয়াৰ লগে লগে কি হ'ব তোমাৰ কি আকৌ কি হৈ যাব তোমাৰ ফোকাস বিন্দুৰ মাজেৰে যাব লাগে গটিকে কি এনেকুৱা লাগিব তোমাক এই বিন্দুটো কোন ফালে গৈছে ফোকাস বিন্দুৰ মাজেৰে পাৰ হৈ গৈছে কিন্তু কেনেকে যাবহি এইটো এনেকে যাব এইটো এনেকে ঘুৰি মেলি এনেকে গুছি আহিব আৰু ইয়াৰ মাজৰ পৰা যে অহা যেন লাগিব এইটো কি বুলি কয় ফোকাস পইণ্ট বুলি কয় অৰ্থাৎ ফোকাস বিন্দু বুলি কয় বুজি পালা এতিয়া কথাটো ঠিক আছে ওকে গতিকে এতিয়া আমি চাম ৰশ্মিৰ সূত্ৰসমূহ কেনেকে ধৰণৰ প্ৰতিবিম্ব গঠন কৰিব পাৰে এটা এটাকে আমি সেই সূত্ৰসমূহ আমি এতিয়া আলোচনা কৰিম এতিয়া চোৱা প্ৰথমটো চোৱা আমি ইয়াতে যদি চাও এইটো এটা অবতল আৰু এটা কি আছিল এটো উত্তল দাপুন ইয়াৰ মাজেৰে যদি আমি ডাইৰেক্ট যদি এনেকে দি দিও এনেকে যদি আমি সমান্তৰালভাৱে যদি প্ৰিন্সিপাল এক্সিসৰ মুখ্য অক্ষৰ সমান্তৰালভাৱে যদি যাও কোনফালে যাব তোমাৰ এইটো ফোকাস বিন্দুৰ মাজেৰে এনেকে ধামকে যাব সেইটো এক নম্বৰ সূত্ৰ একেদৰে তুমি যদি উত্তল দাপুনত চোৱা একেবাৰে এনেকে সমান্তৰাল অৰ্থাৎ মুখ্য অক্ষৰ সমান্তৰালভাৱে যদি তুমি পুঠিয়াই দিয়া কোন ফালৰ পৰা ওলাই অহা যেন লাগিব তোমাৰ এই ফোকাস বিন্দুৰ পৰা ওলাই অহা যেন লাগিব এইটো চোৱা এইটো এনেকে অলপ বেকা হৈছে তোমালোকে স্কেলেৰে আঁকিলে খুব ধুনীয়া হৈ যাব সেইটো এক নম্বৰ সূত্ৰ আৰু এতিয়া চোৱা দ্বিতীয়টো চোৱা কেনেকে হ'ব যেতিয়া তোমাৰ পোহৰ ৰশ্মি ইয়াৰ পৰা যদি তোমাৰ ফোকাস বিন্দুৰ মাজেৰে যায় মই যদি কওঁ এনেকে এইটো ফোকাস বিন্দুৰ মাজেৰে যদি তুমি পুঠিয়াই দিয়া তেতিয়া প্ৰতিফলিত ৰশ্মিটো কোনফালে যাব তোমাৰ মুখ্য অক্ষৰ সমান্তৰালভাৱে এনেকে সি আকৌ প্ৰতিফলিত হৈ আহিব একেধৰণে তুমি যদি উত্তল দাপুনত চোৱা মই যদি ইয়াতে ফোকাস বিন্দুৰ পৰা এনেকে যেনে তোমাক এনেকুৱা লাগিল তোমাৰ ফোকাস বিন্দুৰ পৰা এইটোৰ পৰা অহা যেন লাগিব তোমাৰ ফোকাস বিন্দুৰ মাজেৰে যোৱা যেন লাগিব এইটো অলপ বেকা হৈছে স্কেলাৰ ঠিক কৰি লবা তেতিয়া কেনেকে যাব তোমাৰ প্ৰতিফলিত ৰশ্মি এইফালে এনেকে ধৰণে সি ওলাই আহিব সেইটো হৈছে উত্তল দাপুনৰ কাৰণে হয় এতিয়া চোৱা তোমালোকে এইটো গম পালা যে এতিয়াৰ নিয়মটো কি হ'ব হয় না এতিয়া চোৱা আমি এইটো এতিয়া কৰিম এতিয়া 5 নম্বৰটো চোৱা এতিয়া যদি আমি সেন্টাৰৰ মাজেৰে যদি পুঠিয়াই দিও ৰেটো যদি আমি সেন্টাৰৰ মাজেৰে যদি পুঠিয়াই দিও এনেকে ধমকে যদি তুমি এনেকে পুঠিয়াই দিয়া কি হ'ব তোমাৰ প্ৰতিফলিত ৰশ্মিটো আকৌ কি হ'ব তোমাৰ আকৌ উল্টাকে কি একে দিশতে একে ডাইৰেকচনত কি হ'ব ই গুছি আহিব এইকিটা হচ্ছে তোমাৰ ধৰ্ম প্ৰপাৰ্টিজ হয় না চোৱা আৰু এটা চোৱা তুমি ইয়াতে যদি তুমি চোৱা ইয়াৰ কাৰণে যদি তুমি চোৱা মই যদি ইয়াৰ পৰা এনেকা পুঠিয়াই দিম এনেকুৱা আহিব তোমাৰ যে সি সেন্টাৰৰ মাজেদি যোৱা যেন লাগিব এইটো চোৱা এনেকে এইটো
আৰু কি হ'ব সি লগে লগে কি হ'ব তোমাৰ আকৌ একেটা দিশত কি হ'ব তোমাৰ সি আকৌ উল্টা দিশত আকৌ কিমান হ'ব তোমাৰ প্ৰতিফলিত হৈ গুচি আহিব এতিয়া চোৱা লাষ্টটো চোৱা লাষ্ট নম্বৰটো চোৱা আৰু মই ইয়াৰ আগতে এটা মই এইখিনিতে মই এটা কথা এটা কৈ দিম যে তোমালোকৰ যদি তোমালোকে এনেকৈ যদি ভিডিঅ' পাই যদি তুমি পাব বিচাৰা তেন্তে তোমালোকে আৰু লাইক আৰু কি কৰিব লাগিব কমেণ্ট কৰিব লাগিব ৰাইট আৰু তোমালোককতো কোনো ধৰণৰ আমি পইচা পাতি বা তেনেকুৱা ধৰণৰ কৰা নাই নহয় জানো গতিকে 9, 10 আৰু 11ৰ ৰেজিষ্ট্ৰেশ্যন চলি আছে তোমালোকে যদি মোৰ ক্লাছ মই বিজয় ছাৰে কৈছোঁ তোমালোকে যদি মোৰ ক্লাছৰ যদি তুমি এটোকে ডেমো বিচাৰা কোনোবাই যদি তুমি যে ডেমো ক্লাছ এটা কৰি যাওঁ তেন্তে তোমালোকে সেই তলত দিয়া নাম্বাৰটো তোমালোকে যোগাযোগ কৰিব পাৰা হৈছে তোমালোকে কথাবোৰ যদি তুমি খুব ভালকৈ যদি বুজি পাইছা ভাল কথা নহয় জানো গতিকে আমি দ্বিতীয়টোলৈকে যাওঁ আমি তাৰ পিছৰ পৰ্যায়টোলৈকে আচ্ছা এইটো চোৱা এতিয়া লাষ্ট তোমাৰ প্ৰপাৰ্টিজটো চোৱা ইয়াতে কি হ'ব আমি এতিয়া ক'ত পঠিয়াম তোমাৰ ৰশ্মিটো পলটো ক'ত পঠিয়াম আমি পলত পঠিয়াম এনেকৈ চোৱা ইয়াৰ পৰা যদি তুমি এনেকৈ পঠিয়াই দিয়া পলত অহাৰ লগে লগে কি কৰিব তোমাৰ আকৌ সি কি কৰিব সি আকৌ গুচি আহিব ঠিক আছে সি কি কৰিব তোমাৰ ইয়াৰ পৰা সি কি কৰিব দিব সেম এংগল কৰিব এইটো যিমান এংগল কৰিব এইটো কি কৰিব তোমাৰ সেম এংগল কৰিব একে ধৰণে তুমি ইয়াতে চোৱা ইয়াতে পলটো যদি তুমি চোৱা ইয়াতে মই যদি এনেকৈ যদি দি দিওঁ এনেকৈ এইটো গল সি কেনেকৈ আহিব সি এনেকৈ কৰি সি ঘূৰি আহিব আৰু এইকেইটা আছিলে কি তোমাৰ উত্তল আৰু অৱতল দাপোনত গঠন কৰা কিছুমান ৰশ্মিৰ কিছুমান সূত্ৰ আৰু এই সূত্ৰবোৰৰ সহায়তে আমি কি কৰিম প্ৰতিবিম্ব গঠন কৰিম নহয় জানো গতিকে এইখিনি আছিলে আজিৰ ক্লাছটোৰ কাৰণে আৰু তোমালোকে যদি ইচ্ছা কৰা তোমালোকে যদি ভাবা যে ক্লাছ কৰ আমি স্কুল বা তেনেকুৱা ধৰণৰ খোলাৰ আগতে যদি অলপ এইখিনি যদি আমি আৰু অলপ শিকিব বিচাৰো তেন্তে তুমি পিছৰ ক্লাছটোৰ কাৰণে তোমালোকে কমেণ্ট কৰিবা আৰু যদি কুৱেশ্যন আছে তোমালোকে কুৱেশ্যনো কৰিব পাৰা আৰু তোমালোকক মই বাৰে বাৰে কৈছোঁ যে তোমালোকৰ প্ৰতিটো কুৱেশ্যনৰ উত্তৰ মই তোমালোকক ৰিপ্লাই কৰিম ৰাইট ওকে সো এইখিনি আছিলে আজি এইখিনি ভিডিঅ' গতিকে তোমালোকে যদি ভাল পাইছা সাবস্ক্ৰাইব কৰিবা আৰু লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা থ্যাংক ইউ